নমস্কার, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। যোৱাকালি অৰ্থাৎ এই 2 মাৰ্চ তাৰিখে কি কৰা হৈছে, এই নিষ্ঠা 3.0 FLNৰ 6 নম্বৰ মডুলটো মুকলি কৰি দিয়া হৈছে। আৰু এই যিটো মডুল, এই মডুলটো হৈছে প্ৰাথমিক পৰ্যায়ৰ শিক্ষকসকলৰ কাৰণে। অসমত যিমান প্ৰাথমিক পৰ্যায়ৰ শিক্ষক আছে, সকলো শিক্ষকে এই ট্ৰেইনিংটো কৰিব লাগিব। আৰু ট্ৰেইনিংটোৰ নাম হৈছে নিষ্ঠা 3.0 FLN। ইতিমধ্যে ইয়াক লৈ বিভিন্ন ধৰণৰ ভিডিঅ' বনাইছোঁ আৰু এই যোৱাকালি যিটো কোৰ্চ মুকলি কৰা হৈছে সেই বিষয়ে মই আপোনালোকক জনাইছোঁ। আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই বা এই কথাখিনি ভালদৰে গম পোৱা নাই, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক থাকিব, প্লে'লিষ্ট মই দি দিম, তাত গৈ আপোনালোকে চাব। এতিয়া আমাৰ ছেকেণ্ডাৰী পৰ্যায়ৰ শিক্ষকসকলৰ কাৰণে অৰ্থাৎ মাধ্যমিক পৰ্যায়ৰ শিক্ষকসকলৰ কাৰণে ইতিমধ্যে এটা ট্ৰেইনিঙৰ ব্যৱস্থা কৰা হৈছিল, অনলাইন ট্ৰেইনিং, যিটো হৈছে নিষ্ঠা 2.0। আৰু এই নিষ্ঠা 2.0ৰ যিটো ট্ৰেইনিং, এই ট্ৰেইনিঙৰ ইতিমধ্যে 12টা মডুল মুকলি কৰা হৈছে। এই যি 12টা মডুল মুকলি কৰা হৈছে, 12টা মডুল মুকলি কৰা হোৱাৰ পিছত ইতিমধ্যে সেই মডুলকেইটা দুবাৰ মুকলি কৰা হ'ল আৰু হাইস্কুলৰ প্ৰায় সকলো শিক্ষকে এই মডুলকেইটা কমপ্লিট কৰিছে আৰু পুনৰবাৰো মুকলি কৰি দিয়া হৈছিল। কিন্তু তাৰে যিটো 13 নম্বৰ মডুল নম্বৰ 13 ইতিমধ্যে মুকলি কৰা হোৱা নাই। আৰু আপোনালোকে বহু সংখ্যক ছাৰ্ভেদৰে কথাটো সুধি আছে যে সেই মডুলকেইটা কেতিয়া মুকলি কৰা হ'ব বা এই কেতিয়া আমি কৰিবৰ কাৰণে পাম। কাৰণ মাৰ্চৰ এই কি কয় ফেব্ৰুৱাৰী 10 তাৰিখে সেই মডুলকেইটা ওলোৱাৰ কথা আছিল। এতিয়া মাৰ্চৰ মাহ পালেহি, গতিকে আপোনালোকক জনাব বিচাৰোঁ, সেই যিটো নিষ্ঠা 2.0ৰ যিটো মডুল নম্বৰ 13টো এতিয়ালৈকে মুকলি কৰা হোৱা নাই। আমি দীক্ষাৰ যিটো এপ্লিকেশ্যন চেক কৰিছে, আৰু লগতে আমি DPO বাইদেউৰ লগতো যোগাযোগ কৰিব চেষ্টা কৰিছিলোঁ, গতিকে তেওঁ জনাইছে যে কি এতিয়ালৈকে সেই মডুল নম্বৰ 13টো মুকলি কৰি দিয়া হোৱা নাই। হ'লেও যিহেতু মডুল নম্বৰ 6 অৰ্থাৎ নিষ্ঠা 3.0ৰ মডুল নম্বৰ 6টো মুকলি কৰি দিয়া হ'ল, নিষ্ঠা 2.0ৰো মডুল নম্বৰ 13টো কম সময়ৰ ভিতৰতে মুকলি কৰি দিয়া হ'ব। আৰু সেইটো যিহেতু ফাইনেল মডুল আৰু সেইটো যিহেতু এই আমাৰ লেংগুৱেজ বেছ হ'ব সেই মডুলটো, গতিকে তাৰমানে সেই কথাখিনি অকণমান ডেভেলপ কৰাৰ আমাৰ টাইম লাগি আছে। কাৰণ বড়ো মিডিয়ামৰ কাৰণে থাকিব, SMS মিডিয়ামৰ কাৰণে থাকিব, এনেকুৱা ধৰণৰ থাকিব। আগৰ নিষ্ঠা 2.0 যিমানকেইটা মডুল আছিল, গোটেইকেইটা মডুল ইংলিছ মিডিয়ামৰ আছিল, গতিকে তাত বিশেষ অসুবিধা হোৱা নাছিল। এই যেতিয়া ধৰা হ'ল চেণ্ট্ৰেলৰ পৰা অহাৰ লগে লগে সেইটো ইয়াতে দিব পাৰিছিল। কিন্তু এইটো যিহেতু অসমীয়া বেলেগকৈ কৰিব লগা হয়, হিন্দী বেলেগকৈ কৰিবলগীয়া হয়, আকৌ বড়ো মিডিয়ামৰ বেলেগকৈ কৰিবলগীয়া হয়, এই কষ্ট প্ৰচেছটো হোৱাৰ কাৰণে সেই মডুলটো এই ঠিক ঠাক কৰি থকাত অকণমান দেৰি হৈছে। কিন্তু আপোনালোকে এই ভিডিঅ' চাই থাকিব, নিশ্চয় কম দিনৰ ভিতৰতে মডুলটো আহিব আৰু অহাৰ লগে লগে আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম। গতিকে ছাৰ বাইদেউসকল, এইটো আছিল আজিৰ ভিডিঅ'। আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক যাতে প্ৰত্যেকজন ছেকেণ্ডাৰী পৰ্যায়ৰ শিক্ষকে এই খবৰটো পাবৰ কাৰণে সক্ষম হয়।